Students, let's start today the exercise from the lesson The Clever Monkey. ঠিক আছে আজি দ্য ক্লেভাৰ মাংকি পাৰ্টটোৰ এক্সাৰচাইজখিনি ডিছকাছ কৰোঁ সকলোৱে চাই যাবা এতিয়া পইণ্ট আউট কৰি যাবা নম্বৰ ওৱান দিয়া আছে আনচাৰ দ্য ফলোয়িং মানে তলত যিখিনি দিয়া হৈছে তাৰ উত্তৰ কৰা হয়নে নম্বৰ এ হোৱাই ডিড দ্য কেব চেলাৰ গেট টায়াৰ্ড চুন এইবুলি কোৱা হৈছে মানে টুপি বেচোতাজনৰ কিয় সোনকালে ভাগৰ লাগিছিল টায়াৰ্ড মানে ভাগৰ লগা হয়নে চুন মানে সোনকালে চ' টুপি বেচোতাজনৰ কিয় সোনকালে ভাগৰ লাগিছিল বুজি পাইছেনে চ' ইয়াৰ আনচাৰ এনেকৈ লিখিব লাগিব The cab seller got tired soon because the weather was hot and he was going to the market taking a box on his head. বুজি পাইছানে The cab seller got tired soon. মানে টুপি বেচোতাজন বা টুপি বিক্ৰী কৰা লোকজন got tired soon. সোনকালে ভাগৰুৱা হৈছিল বুজি পাইছানে সোনকালে ভাগৰুৱা হৈছিল বা তেওঁৰ সোনকালেই ভাগৰ লাগিছিল বিকজ মানে কাৰণ দ্য ৱেডাৰ ৱাজ হট বতৰ গৰম আছিল এণ্ড হি ৱাজ গয়িং টু দ্য মাৰ্কেট আৰু তেওঁ বজাৰলৈ গৈ আছিল হি ৱাজ গয়িং মানে তেওঁ গৈ আছিল বুজি পাইছানে টু দ্য মাৰ্কেট মানে বজাৰলৈ তেওঁ বজাৰলৈ গৈ আছিল টেকিং আ বক্স অন হিজ হেড মানে এটা বাকচ লৈ পেলাই অন হিজ হেড তেওঁৰ মূৰৰ ওপৰত সেইকাৰণে তেওঁৰ ভাগৰুৱা হৈ পৰিছিল তেওঁৰ ভাগৰ লাগিছিলে ঠিক আছে দ্য কেব চেলাৰ গট টায়াৰ্ড চুন বিকজ দ্য ৱেডাৰ ৱাজ হট এণ্ড হি ৱাজ গয়িং টু দ্য মাৰ্কেট টেকিং আ বক্স অন হিজ হেড এতিয়া নেক্সট চাওঁ নেক্সট কুৱেশ্যন নম্বৰ বি চাবা আ মংকি ৰিপিটছ হোৱাট হি চিজ হু ছেড দিছ আ মংকি ৰিপিটছ এটা বান্দৰে কি কৰে আওৰায় বাৰে বাৰে কৰে হোৱাট হি চিজ তেওঁ যি দেখে বুজি পাইছানে মানে এটা বান্দৰে যি দেখে সেই কামটো তেওঁ বাৰে বাৰে আওৰাই থাকে বাৰে বাৰে কৰে বুজি পাইছানে হু ছেড দিছ এই কথাষাৰ কোনে কৈছিল বুজি পাইছানে এই কথাষাৰ কোনে কৈছিল এইবুলি কোৱা হৈছে আ মংকি ৰিপিটছ হোৱাট হি চিজ চ' আমি ইয়াৰ আনচাৰ কি লিখিব লাগিব দ্য গ্ৰেণ্ডফাদাৰ অফ দি কেব চেলাৰ ছেড দিছ বুজি পাইছানে দ্য গ্ৰেণ্ডফাদাৰ অফ দি কেব চেলাৰ মানে কেব চেলাৰজনৰ ককাকে এই কথাষাৰ কৈছিল নেক্সট নম্বৰ চি দিয়া আছে চাবা হোৱাট ডিড দ্য কেব চেলাৰ ডু টু ৰিলেক্স কেব চেলাৰজনে আৰাম কৰিবলৈ বা জিৰণি ল'বলৈ ৰিলেক্স মানে আৰাম কৰা বা জিৰণি লোৱা হয়নে মানে কেব চেলাৰজনে আৰাম কৰিবলৈ বা জিৰণি ল'বলৈ কি কৰিছিল বুজি পাইছেনে হোৱাট ডিড দ্য কেব চেলাৰ ডু মানে কেব চেলাৰজনে কি কৰিছিল টু ৰিলেক্স আৰাম কৰিবলৈ চ' আমি ইয়াৰ আনচাৰ কি লিখিব লাগিব দ্য কেব চেলাৰ ছেট ডাউন আণ্ডাৰ এ ট্ৰী এণ্ড ক্লোজড হিজ আইজ দ্য কেব চেলাৰ ছেট ডাউন মানে কেব চেলাৰজন বহি পৰিছিল হয়নে আণ্ডাৰ আ ট্ৰী মানে এজোপা গছৰ তলত কেব চেলাৰজন এজোপা গছৰ তলত বহি পৰিছিল এণ্ড ক্লোজড হিজ আইজ আৰু তেওঁৰ চকুযোৰ কি কৰিছিলে বন্ধ কৰি দিছিল ক্লোজড মানে বন্ধ কৰিছিল বুজি পাইছেনে মানে জিৰণি ল'বলৈ কেব চেলাৰজনে গছৰ তলত বহি পেলাই চকু তেওঁৰ চকুযোৰ বন্ধ কৰি দিছিল ঠিক আছে দ্য কেব চেলাৰ ছেট ডাউন আণ্ডাৰ এ ট্ৰী এণ্ড ক্লোজড হিজ আইজ নেক্সট নম্বৰ ডি হু ৰিপিটছ আ মিষ্টেক হু ৰিপিটছ আ মিষ্টেক মানে কোনে ভুল এটা বাৰে বাৰে এবাৰ ভুল হোৱাৰ পিছত বাৰে বাৰে সেই ভুল কামটোকে কৰি থাকে সেই দুখ ত্ৰুটিটোকে কৰি থাকে এইবুলি কোৱা হৈছে বুজি পাইছানে চ' ইয়াৰ আনচাৰ কেনেকৈ লিখিব লাগিব অনলি ফুলছ ৰিপিটছ আ মিষ্টেক মানে কেৱল মূৰ্খইহে মূৰ্খবোৰেহে কি কৰে ৰিপিটছ আ মিষ্টেক মানে এটা ভুল আওৰাই থাকে ভুল কাম এটাকে বাৰে বাৰে আওৰাই থাকে কেৱল মূৰ্খইহে এই কামটো কৰে ঠিক আছে নেক্সট নম্বৰ ই চাবা হু আস্কড দ্য মংকিজ নট টু ৰিপিট দ্য মিষ্টেক্স হু আস্কড দ্য মংকিজ বান্দৰবোৰক কোনে কৈছিল এনেই আস্ক মানে সোধা বুজি পাইছানে আস্ক মানে কি কিবা এটা কথা সোধা তাক কোৱা হয় আস্ক কিন্তু ইয়াত কোৱা বুজাইছে বুজি পাইছানে বান্দৰবোৰক কোনে কৈছিল নট টু ৰিপিট দ্য মিষ্টেক্স ভুলবোৰ বা ত্ৰুটিবোৰ ৰিপিট নকৰিবলৈ মানে ভুলবোৰ আওৰাই নাথাকিবলৈ বান্দৰবোৰক কোনে কৈছিল চ' ইয়াৰ আনচাৰ কি হ'ব দ্য গ্ৰেণ্ডফাদাৰ অফ দি মংকিজ আস্কড দেম নট টু ৰিপিট দ্য মিষ্টেক্স দ্য গ্ৰেণ্ডফাদাৰ অফ দি মংকিজ মানে বান্দৰবোৰৰ ককাকে ককাদেউতাই এনে কি কৰিছিলে আস্কড দেম মানে তেওঁলোকক কৈছিল নট টু ৰিপিট দ্য মিষ্টেক্স মানে ভুল আওৰাই নাথাকিবলৈ মানে এটা ভুল হোৱাকৈ
ভুল হোৱাকে বাৰে বাৰে আওৰাই নাথাকিবলৈ বান্দৰবোৰৰ ককাকে সিহঁতক কৈছিল, বান্দৰবোৰক কৈছিল, বুজি পাইছানে? নেক্সট, এতিয়া কুৱেশ্যন নম্বৰ টু চাবা তোমালোকে। ইয়াত কোৱা হৈছে ফিল আপ দ্য ব্লেংকছ ইউজিং দ্য পাষ্ট ফৰ্ম অফ গেট আপ, কাম ডাউন, চিট ডাউন, লুক এট, ষ্টেণ্ড আপ, টেক অফ, ৰান এৱে'। এই শব্দবোৰৰ পাষ্ট ফৰ্ম বহুৱাই পেলাই আমি কি কৰিব লাগে, তলৰ খালী ঠাইসমূহ পূৰাব লাগে। এতিয়া মই এইখিনি ইয়াতে কৰি দিছোঁ, তোমালোকে এইখিনি বহীত টুকি ল'বা, ঠিক আছে? এতিয়া প্ৰথমতে এইখিনি ফিল আপ কৰাৰ আগতে আমি ইয়াক ধৰি ইয়াৰ অৰ্থবোৰ জানি ল'ব লাগিব, এই শব্দবোৰৰ অৰ্থ জানি ল'ব লাগিব কি কোৱা হৈছে। চ' চাই যাবা, প্ৰথমতে ইয়াত গেট আপ বুলি কোৱা হৈছে। গেট আপ মানে উঠা, বুজি পাইছানে? কাম ডাউন মানে তললৈ নামি অহা, নমা। চিট ডাউন মানে বহা। লুক এট মানে কিবা এটা বস্তুলৈ চোৱা। ষ্টেণ্ড আপ মানে থিয় হোৱা। টেক আপ মানে উঠাই লোৱা, কিবা এটা বস্তু তুলি লোৱা। টেক অফ মানে খোলা, হয়নে? আৰু কি দিয়া আছে, ৰান এৱে মানে পলাই যোৱা, বুজি পাইছানে? চ' এই শব্দবোৰ ব্যৱহাৰ কৰি পেলাই, এই শব্দবোৰৰ পাষ্ট ফৰ্ম ব্যৱহাৰ কৰি পেলাই আমি কি কৰিব লাগে, তলৰ খালী ঠাইসমূহ পূৰাব লাগে। এতিয়া নম্বৰ এ ইয়াত দিয়া আছে দ্য কেপ চেলাৰ আণ্ডাৰ এ ট্ৰী, মাজত দিয়া আছে ব্লেংক, হয়নে? দ্য কেপ চেলাৰ, দ্য কেপ চেলাৰ ব্লেংক আণ্ডাৰ এ ট্ৰী। চ' ইয়াত কি বহিব, ছেট ডাউন, বুজি পাইছানে? ইয়াত বহিব ছেট ডাউন, দ্য কেপ চেলাৰ ছেট ডাউন আণ্ডাৰ এ ট্ৰী। এই চিট ডাউনৰ পাষ্ট ফৰ্ম বহিব, চিট ডাউন মানে বহা, ছেট ডাউন মানে বহিছিল, বুজি পাইছানে? মানে কেপ চেলাৰজন এজোপা গছৰ তলত, তলত বহিছিল, আণ্ডাৰ মানে তলত, হয়নে? চ' কেপ চেলাৰজন এজোপা গছৰ তলত বহিছিল, দ্য কেপ চেলাৰ ছেট ডাউন আণ্ডাৰ এ ট্ৰী, ঠিক আছে? নেক্সট চাবা, নম্বৰ বি, দ্য কেপ চেলাৰ ব্লেংক এণ্ড ফাউণ্ড দ্য বক্স এম্পটি। কেপ চেলাৰজন আৰু কি হ'ল, ফাউণ্ড মানে পালে, দ্য বক্স এম্পটি, বাকচটো খালী পালে, মানে কেতিয়া খালী পালে, যেতিয়া তেওঁ শুই উঠিছিল, বুজি পাইছানে? চ' ইয়াত কি বহিব, গট আপ, দ্য কেপ চেলাৰ গট আপ এণ্ড ফাউণ্ড দ্য বক্স এম্পটি, মানে কেপ চেলাৰজন শুই উঠিল। এই গেট আপৰ পাষ্ট ফৰ্ম হয় গট আপ, বুজি পাইছানে? গেট আপ মানে উঠা বা শুই উঠা। চ' ইয়াত কি বহিব, গট আপ, গেট আপৰ পাষ্ট ফৰ্ম গট আপ। দ্য কেপ চেলাৰ গট আপ মানে কেপ চেলাৰজন শুই উঠিল, এণ্ড ফাউণ্ড দ্য বক্স এম্পটি, আৰু বক্সটো খালী পালে, বা বাকচটো কেনেকুৱা পালে, খালী পালে, তাত মানে যিবোৰ টুপি আছিল সেইবোৰ নাছিল তাত, যেতিয়া তেওঁ শুই উঠি পেলাই দেখিছিল, ঠিক আছে? এতিয়া নম্বৰ চি চাবা, দ্য মংকিজ ৱেৰ ব্লেংক দ্য কেপ চেলাৰ, হয়নে? বান্দৰবোৰে কেপ চেলাৰজনক, বান্দৰবোৰে কেপ চেলাৰজনক কি কৰি আছিল, চাই আছিল, বুজি পাইছানে? চ' এই লুক এটৰ পাষ্ট ফৰ্ম লুকড এট, এইটো বহিব ইয়াত, লুকড এট, ঠিক আছে? দ্য মংকিজ ৱেৰ লুকড এট দ্য কেপ চেলাৰ, মানে বান্দৰবোৰে কেপ চেলাৰজনক চাই আছিল, ঠিক আছে? নেক্সট নম্বৰ ডি, দ্য কেপ চেলাৰ অফ হিজ হেড এণ্ড থ্ৰিউ ইট অন দ্য গ্ৰাউণ্ড। চ' ইয়াত বহিব কি, ষ্টুড আপ, বুজি পাইছানে? ষ্টেণ্ড আপৰ পাষ্ট ফৰ্ম, ষ্টেণ্ড আপৰ পাষ্ট ফৰ্ম, ইয়াত আছে নহয় ষ্টেণ্ড আপ, এইটো ষ্টেণ্ড আপ, হয়নে? দ্য কেপ চেলাৰ ষ্টেণ্ড আপ নহয়, আকৌ ষ্টুড আপ হ'ব, হয়নে? দ্য কেপ চেলাৰ ষ্টুড আপ মানে কেপ চেলাৰজন উঠিল, হয়নে? বহাৰ জেগাৰ পৰা উঠিল। তাৰপিছত কি হ'ল, টুক অফ হিজ হেড, মানে টেক অফৰ পাষ্ট ফৰ্ম টুক অফ, হয়নে? টেক অফ মানে খোলা, চ' ইয়াত কি হ'ব, টুক অফ মানে খুলিছিল, কি খুলিছিল, হিজ হেড মানে তেওঁৰ পিন্ধি থকা যিটো টুপি, হয়নে, বহল টুপি, সেই টুপিটো তেওঁ খুলি দিছিল। এণ্ড থ্ৰিউ ইট অন দ্য গ্ৰাউণ্ড, আৰু সেইটো গ্ৰাউণ্ডত বা মাটিত পেলাই দিছিল, তললৈ পেলাই দিছিল। থ্ৰিউ মানে থ্ৰ' পাষ্ট টেন্স, থ্ৰিউ, বুজি পাইছেনে? থ্ৰ' ভাৰ্বৰ পাষ্ট ফৰ্ম কি, থ্ৰিউ, থ্ৰ' মানে পেলাই দিয়া, থ্ৰিউ মানে পেলাই দিছিল। দ্য কেপ চেলাৰ ষ্টুড আপ মানে কেপ চেলাৰজন থিয় হৈছিল, টুক অফ হিজ হেড মানে তেওঁৰ টুপিটো খুলি দিছিল, এণ্ড থ্ৰিউ ইট অন দ্য গ্ৰাউণ্ড, আৰু সেইটো গ্ৰাউণ্ডত বা মাটিত পেলাই দিছিল, বুজি পাইছানে? নেক্সট নম্বৰ ই, এ মংকি ব্লেংক দ্য ট্ৰী। চ' ইয়াত কি হ'ব, ব্লেংকত কি হ'ব, কেম ডাউন, বুজি পাইছানে? কাম ডাউনৰ পাষ্ট ফৰ্ম, এই কাম ডাউনৰ পাষ্ট ফৰ্ম হৈছে কেম ডাউন। দ্য মংকি কেম ডাউন দ্য ট্ৰী, মানে বান্দৰ এটা গছৰ পৰা নামি আহিছিল, ঠিক আছে? নেক্সট নম্বৰ এফ, দ্য মংকি ব্লেংক দ্য কেপ ফ্ৰম দ্য গ্ৰাউণ্ড এণ্ড আকৌ আছে ব্লেংক। চ' ইয়াত কি হ'ব, টু কাপ, বুজি পাইছানে, মানে তুলি লোৱা, টেক আপৰ পাষ্ট ফৰ্ম, টেক আপৰ পাষ্ট ফৰ্ম টু কাপ, মানে তুলি লৈছিল, বুজি পাইছানে? দ্য মংকি টু কাপ মানে বান্দৰটোৱে তুলি লৈছিল
কি দ্য কেপ ফ্ৰম দ্য গ্ৰাউণ্ড, এই মাটিত পেলাই দিয়া কেপটো, বুজি পাইছানে, মানে টুপিটো গ্ৰাউণ্ডৰ পৰা বা মাটিৰ পৰা বান্দৰটোৱে কি কৰিছিলে, টুক আপ মানে তুলি লৈছিল, এণ্ড ৰেন এৱে, এই ব্লেংকত কি হ'ব আকৌ ৰেন এৱে, ৰান এৱেৰ পাষ্ট ফৰ্ম ৰেন এৱে, আৰু পলাই গৈছিল, বুজি পাইছানে, ৰান এৱে মানে পলাই যোৱা, ৰেন এৱে মানে পলাই গৈছিল, দ্য মাংকি টুক আপ দ্য কেপ ফ্ৰম দ্য গ্ৰাউণ্ড এণ্ড ৰেন এৱে, বান্দৰটোৱে গ্ৰাউণ্ডৰ পৰা টুপিটো তুলি লৈছিলে আৰু পলাই গৈছিল, হ'বনে? এতিয়া চাব কুৱেশ্যন নম্বৰ 3, follow the examples and write the following sentences in past continuous form from the given sentences. Examples ইয়াত দিয়া আছে, এই তলত কি কোৱা হৈছে, follow the examples মানে উদাহৰণবোৰ ফ'ল' কৰিবলৈ কৈছে, মানে অনুসৰণ কৰিবলৈ কৈছে, and write the following sentences, আৰু তলত যিখিনি বাক্য দিয়া হৈছে সেইখিনি লিখিবলৈ কৈছে, in past continuous form বুলি কৈছে, বুজি পাইছানে, past continuous formত আমি কি কৰিব লাগে, তলৰ বাক্যখিনি লিখিব লাগে, হয়নে, ফ্ৰম দ্য গিভেন চেণ্টেঞ্চেছ, মানে তলত যিখিনি বাক্য দিয়া আছে সেই বাক্যখিনি আমি পাষ্ট কণ্টিনিউৱাছ ফৰ্মত লিখিব লাগে, ঠিক আছে? এতিয়া আমি আগতে পাই আহিছিলোঁ যে টেন্স মানে হৈছে ক্ৰিয়াৰ কাল, হয়নে, টেন্স সাধাৰণতে কেইপ্ৰকাৰৰ, তিনি প্ৰকাৰ, হয়নে, প্ৰেজেণ্ট টেন্স, পাষ্ট টেন্স আৰু ফিউচাৰ টেন্স, আমি ক্লাছ 3 পাই আহিছিলোঁ, হয়নে, তোমালোকে আকৌ গৈ পেলাই সেইখিনি চাব পাৰা, ক্লাছ 3 প্লে'লিষ্টত দিয়া আছে, তোমালোকে সেইখিনি চাব পাৰিবা, আৰু এই প্ৰেজেণ্ট টেন্স আৰু পাষ্ট টেন্সৰ আকৌ চাৰিটা চাৰিটাকৈ ভাগ থাকে, বুজি পাইছেনে, প্ৰেজেণ্ট টেন্সৰ চাৰিটা ভাগ থাকে, পাষ্ট টেন্সৰো চাৰিটাকৈ ভাগ থাকে, ঠিক আছে, তো প্ৰেজেণ্ট টেন্স আৰু পাষ্ট টেন্সৰ ইয়াত এটা এটা ভাগৰ কথা কোৱা হৈছে, এটা এটা ভাগ দিয়া হৈছে, আৰু সেই ভাগকেইটা হৈছে কি, প্ৰেজেণ্ট টেন্সৰ কি ভাগ দিয়া হৈছে, প্ৰেজেণ্ট কণ্টিনিউৱাছ দিয়া হৈছে, বুজি পাইছেনে, প্ৰেজেণ্ট কণ্টিনিউৱাছৰ টেন্স দিয়া হৈছে, বুজি পাইছানে, আৰু আমি কি কৰিব লাগে, সেই প্ৰেজেণ্ট কণ্টিনিউৱাছৰ টেন্সবিলাকক আমি কি কৰিব লাগে, পাষ্ট কণ্টিনিউৱাছলৈ নিব লাগে, বুজি পাইছানে, প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সবোৰ কেনেকুৱা, যেনে ধৰা মই পঢ়ি আছোঁ, হয়নে, সি গান গাই আছে, বুজি পাইছানে, কুকুৰে ভুকি আছে, চৰি বেকগ্ৰাউণ্ডত আহি আছে নইজ, সেইকাৰণে উপায় নাই আৰু, তো কুকুৰে ভুকি আছে, হয়নে, ইয়াত ঠিক তেনেকৈ মিলিও গৈছে মানে, বুজি পাইছানে, চ' সেইবিলাক এই তেনেকুৱা ধৰণৰ বাক্যবিলাক কিহত পৰে, সেই তেনেকুৱা ধৰণৰ বাক্যবিলাক পৰে প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত, বুজি পাইছানে, কিবা এটা হৈ থকা কাম যিটো হৈ আছে, বৰ্তমান হৈ আছে, তেনেকুৱা কামবিলাক পৰে কিহত, প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত, ঠিক আছে, চ' ইয়াত প্ৰেজেণ্ট কণ্টিনিউৱাছত কি দিয়া আছে, ইয়াত এক্সাম্পলো দিয়া আছে, আ ডগ ইজ বাৰ্কিং, আ ডগ ইজ বাৰ্কিং মানে এটা কুকুৰে ভুকি আছে, বুজি পাইছানে, বাৰ্কিং মানে ভাৰ্বৰ লগত ইয়াত ing লাগি আছে, বুজি পাইছানে, মানে কাম এটা হৈ আছে, কুকুৰ এটাই কি কৰি আছে, ভুকি আছে। নেক্সট চাবা, বয়জ আৰ ৰানিং মানে ল'ৰাবোৰে দৌৰি আছে, ল'ৰাহঁতে দৌৰি আছে, বয়জ আৰ ৰানিং, ঠিক আছে, দৌৰি আছে, চ' এতিয়া আমি এইখিনি কি কৰিব লাগে, পাষ্ট কণ্টিনিউৱাছ টেন্সলৈ নিব লাগে, হয়নে, ডগ ইজ বাৰ্কিং, এই চেণ্টেন্সটোক যেতিয়া পাষ্ট কণ্টিনিউৱাছ টেন্সলৈ নিয়া হৈছে তেতিয়া কি হৈছে, আ ডগ ৱাজ বাৰ্কিং, বুজি পাইছানে, মানে এটা কুকুৰে ভুকি আছিল, ঠিক আছে, এটা কুকুৰে কি কৰি আছিল, ভুকি আছিল, এতিয়া প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সক পাষ্ট কণ্টিনিউৱাছ টেন্সলৈ যেতিয়া নিয়া হয় তেতিয়া কি হয়, আমি প্ৰথমতে কি চাব লাগিব, এই যিটো নাউন হয় সেই নাউনটো কেইটা আছে তাৰ ওপৰত কি কৰিব, এই হেল্পিং ভাৰ্ববোৰ ডিপেণ্ড কৰিব, হেল্পিং ভাৰ্বটো কি বহিব সেইটো ডিপেণ্ড কৰিব, বুজি পাইছানে, যেনে ইয়াত এই ডগ বুলি কোৱাৰ কাৰণে কি হ'ল, ইজ হ'ল, এই ডগ বুলি কোৱাৰ কাৰণে কি হ'ল, হেল্পিং ভাৰ্ব কি বহিলে, ইজ বহিলে, ডগছ বুলি থকা হ'লে আকৌ আৰ বহিলেহেঁতেন, বুজি পাইছানে, যেতিয়া ডগছ থাকিলেহেঁতেন, যদি ডগৰ লগত এছ এটা, ইয়াত এছ এটা যোগ হৈ থাকিলেহেঁতেন, মানে ডগছ হ'লহেঁতেন, ডগছ বুলি কোৱাৰ লগে লগে এটাতকৈ বেছি বুজায়, হয়নে, এটাতকৈ বেছি কুকুৰ, বুজি পাইছানে, দুটা হ'ব পাৰে, তিনিটা হ'ব পাৰে, দহটা হ'ব পাৰে, চ' ডগছ বুলি কোৱাৰ লগে লগে সেইটো বুজালেহেঁতেন, মানে নাউনৰ ওপৰত ডিপেণ্ড কৰে এই হেল্পিং ভাৰ্বটো, বুজি পাইছানে, চ' ডগছ তেতিয়া কি হ'লহেঁতেন, এই হেল্পিং ভাৰ্বটো আকৌ কি হ'লেহেঁতেন, ইজ নহৈ পেলাই, যিহেতু প্লুৰেল নাম্বাৰ থাকিলেহেঁতেন, তেতিয়া ইজ ন হেল্পিং ভাৰ্বটো ইজ নবহি পেলাই কি বহিলেহেঁতেন, আৰ বহিলেহেঁতেন, বুজি পাইছানে, ডগছ আৰ বাৰ্কিং হ'লেহেঁতেন, বুজি পাইছানে, ডগছ আৰ বাৰ্কিং মানে কুকুৰবোৰে ভুকি আছে, ঢেৰ কুকুৰবোৰে, কুকুৰবোৰে, বুজি পাইছানে, ডগছ আৰ মানে কুকুৰবোৰে, ঠিক আছে, কিন্তু ইয়াত এতিয়া আমি কি দেখিছোঁ যে এ ডগ ইজ বাৰ্কিং বুলি কোৱা হৈছে, মানে এটা কুকুৰে ভুকি আছে, এতিয়া এ ডগ বুলি কোৱাৰ লগে লগে, আ ডগ বুলি কোৱাৰ লগে লগে এটা কুকুৰ বুজালে, হয়নে, চ' ইয়াত পাষ্ট কণ্টিনিউৱাছত নিওঁতে কি হ'ল, এটা কুকুৰে ইজ যিহেতু দিয়া আছে, হেল্পিং ভাৰ্ব কি দিয়া আছে, এতিয়া আমি হেল্পিং ভাৰ্বটো চাব লাগিব, বুজি পাইছানে, হেল্পিং ভাৰ্বটো কি দিয়া আছে, ইজ দিয়া আছে,
ঠিক আছে। সো ইয়াত আকৌ কি বহিব, পাষ্ট কণ্টিনিউয়াস, পাষ্ট মানে অতীতত যেতিয়া আমি নিম, এই হেল্পিং ভাৱটো চেঞ্জ হ'ব, এইটো সদায় মনত ৰাখিবা। হেল্পিং ভাৱটো কি হ'ব, চেঞ্জ হ'ব। হেল্পিং ভাৱটো কি বহিব ইয়াত, ইজৰ পাষ্ট ফৰ্ম কি হ'ব, ৱাজ, বুজি পাইছেনে, হেল্পিং ভাৱটোৰ পাষ্ট ফৰ্মটো বহিব। ইজৰ পাষ্ট ফৰ্ম আমি জানোৱেই ৱাজ, হয়নে? গতিকে কি হ'ব, আ ডগ ৱাজ, ঠিক আছে। আৰু ভাৰ্ব, এতিয়া চাবা ভাৰ্বটো, এতিয়া ভাৰ্ব কি আছে, বাৰ্কিং মানে ভুকি আছে, বাৰ্ক মানে ভুকা, হয়নে? বাৰ্কিং, বাৰ্কৰ লগত আই এন জি যোগ হৈ আছে, মানে বাৰ্কিং হৈ আছে, মানে ভুকি আছে, কামটো হৈ আছে, হয়নে? চ' যেতিয়া পাষ্ট কণ্টিনিউয়াছত নিম, তেতিয়া এই ভাৰ্বটো আকৌ কি হয়, যেনেকৈ তেনেকেই থাকে, বুজি পাইছেনে? প্ৰেজেণ্ট কণ্টিনিউয়াছৰ ভাৰ্বটো যেতিয়া পাষ্ট কণ্টিনিউয়াছত আমি নিম, যেনেকৈ তেনেকেই থাকিব ভাৰ্বটো, বুজি পাইছেনে? ভাৰ্ব প্লাছ আই এন জি, ভাৰ্বৰ লগত আই এন জি লগ হৈয়ে থাকিব। ইয়াতো বাৰ্কিং আছিল, ইয়াতো কি হ'ব, বাৰ্কিঙেই হ'ব, বুজি পাইছেনে? আ ডগ ৱাজ বাৰ্কিং, মানে এটা কুকুৰে ভুকি আছিল, আকৌ এইটো আছিলহে বুজাব, যিহেতু হেল্পিং ভাৱটো ইয়াত চেঞ্জ হৈছে, পাষ্ট কণ্টিনিউয়াছ হৈছে, পাষ্ট কণ্টিনিউয়াছ, প্ৰেজেণ্ট কণ্টিনিউয়াছৰ পৰা পাষ্ট কণ্টিনিউয়াছ হৈছে, সেইকাৰণে প্ৰেজেণ্ট কণ্টিনিউয়াছত ভুকি আছে হৈছিলে, আৰু ইয়াত কি হ'ব, পাষ্ট কণ্টিনিউয়াছত ভুকি আছিল, ঠিক আছে। আ ডগ ইজ বাৰ্কিং, আ ডগ ৱাজ বাৰ্কিং, ঠিক আছে। এতিয়া নেক্সট চাবা, ঠিক তেনেকেই বয়জ আৰ ৰানিং, ল'ৰাবোৰে দৌৰি আছে, হয়নে? বয়জ আৰ ৰানিং, এতিয়া ইয়াত আৰ কিয় বহিলে, হেল্পিং ভাৰ্বটো আৰ কিয় বহিলে, কাৰণ আমি ইয়াত নাউন কি দেখিলোঁ, কি পালোঁ, ছাবজেক্ট কি পালোঁ আমি, বয়জ, অকল বয় নহয়, বয় থকা হ'লে অকল এটা ল'ৰা বুজালেহেঁতেন, বুজি পাইছেনে? তেতিয়া ইজ হ'লেহেঁতেন আকৌ, কিন্তু ইয়াত আমি কি আছে, ইয়াত আমি কি দেখিছোঁ, বয়জ হৈ আছে, মানে বয়ৰ লগত এছ এটা যোগ হৈ আছে, বয়জ হৈ আছে, মানে প্লুৰেল নাম্বাৰ হৈ আছে, বহু বচন হৈ আছে, এটাতকৈ বেছি আছে, হয়নে? সেইকাৰণে ইয়াত কি হৈছে, বয়জ হৈছে, ঠিক আছে। গতিকে বয়জ হোৱাৰ কাৰণে আকৌ ইয়াত হেল্পিং ভাৰ্ব ইজ নবহি পেলাই কি বহিছে, আৰ বহিছে, বুজি পাইছানে? যিহেতু বহু বচন, সেইকাৰণে কি হ'ব, আৰ হ'ব, হয়নে? বয়জ আৰ ৰানিং, মানে ল'ৰাবোৰে দৌৰি আছে, দৌৰি আছে, কামটো কৰি আছে, মানে দৌৰা কামটো হৈ আছে, ঠিক আছে। বয়জ আৰ ৰানিং, বয় ল'ৰাবোৰে দৌৰি আছে, এইটো হৈ গ'ল প্ৰেজেণ্ট কণ্টিনিউয়াছ। চ' আমি ইয়াক যেতিয়া পাষ্ট কণ্টিনিউয়াছলৈ নিম, তেতিয়া কি হ'ব, ছাবজেক্ট যেনেকৈ তেনেকেই থাকিব, হয়নে? ছাবজেক্টটো, নাউনটো যেনেকৈ আছে তেনেকেই থাকিব, হয়নে? তাৰপিছত কি হ'ব, আৰৰ পাষ্ট ফৰ্ম বহিব, মানে হেল্পিং ভাৰ্ব ইয়াত কি আছে, আৰ আছে, হয়নে? চ' হেল্পিং ভাৰ্বৰ সেই হেল্পিং ভাৰ্বটোৰ কি বহিব, পাষ্ট ফৰ্ম বহিব। চ' আৰৰ পাষ্ট ফৰ্ম কি, ৱেৰ, হয়নে? বয়জ ৱেৰ, তাৰপিছত ভাৰ্ব যেনেকৈ আছিল ভাৰ্বটো তেনেকেই বহিব, পাষ্ট প্ৰেজেণ্ট কণ্টিনিউয়াছত ভাৰ্বটো যেনেকৈ আছিলে, প্ৰেজেণ্ট পাষ্ট কণ্টিনিউয়াছতো ভাৰ্বটো তেনেকেই বহিব, বুজি পাইছানে? বয়জ আৰ ৰানিং প্ৰেজেণ্ট কণ্টিনিউয়াছত, আকৌ পাষ্ট কণ্টিনিউয়াছত কি হ'ব, বয়জ ৱেৰ ৰানিং, হয়নে? ৰানৰ লগত আকৌ এন আই এন জি লাগিছে, এন আই এন জি, ইয়াত অকল ছিংগল এন নবহে, যেতিয়া ৰানিং বুজায়, বুজি পাইছানে? এতিয়া ৰান হ'লে দৌৰা, আৰ ইউ এন ৰান মানে দৌৰা, হয়নে? কিন্তু যেতিয়া আই এন জি লাগিব, সেই ভাৰ্বৰ লগত আই এন জি লাগিব, তেতিয়া আন আৰু এটা এন এক্সট্ৰাকৈ প্লাছ হয়, এক্সট্ৰাকৈ লাগে, আৰু এটা এন লাগিব, ৰান ৰানিং, হয়নে? ইয়াত ডাবল এন বহিছে, মানে আৰ ইউ ডাবল এন আই এন জি ৰানিং, আই এন জিৰ লগত আকৌ এক্সট্ৰাকৈ এন এটা লাগিব ৰানৰ লগত, ঠিক আছে, যেতিয়া আমি কণ্টিনিউয়াছ টেন্সত ভাৰ্বটো লিখিম, হ'বনে? বুজি পাইছানে? এতিয়া চাই যাবা, আমি ঠিক এনেদৰেই তলৰ এইখিনি যিখিনি চেণ্টেন্স দিয়া আছে, এই চেণ্টেন্সখিনি কৰি যাব লাগিব। ইয়াত নাম্বাৰ এ কি দিয়া আছে, দ্য কেব চেলাৰ ইজ গয়িং টু দ্য মাৰ্কেট, দ্য কেব চেলাৰ ইজ গয়িং টু দ্য মাৰ্কেট, মানে কেব চেলাৰজন বা টুপি বেচোতাজন কি কৰিছে, গয়িং টু দ্য মাৰ্কেট, ইজ গয়িং মানে গৈ আছে, বুজি পাইছানে? টু দ্য মাৰ্কেট, বজাৰলৈ গৈ আছে, হয়নে? দ্য কেব চেলাৰ ইজ গয়িং টু দ্য মাৰ্কেট। চ' ইয়াক এই চেণ্টেন্সটো কিহত আছে, প্ৰেজেণ্ট কণ্টিনিউয়াছ টেন্সত আছে, কিহত আছে, প্ৰেজেণ্ট কণ্টিনিউয়াছ টেন্সত আছে। আৰু আমি এই কথাটো কেনেকৈ গম পালোঁ যে এই চেণ্টেন্সটো প্ৰেজেণ্ট কণ্টিনিউয়াছত আছে বুলি কেনেকৈ গম পালোঁ, কাৰণ হেল্পিং ভাৰ্ব ছাবজেক্টটো আছেই, হয়নে? ছাবজেক্ট আছে, লগতে হেল্পিং ভাৰ্বটো প্ৰেজেণ্ট ফৰ্মত আছে, হয়নে? আৰু লগতে কি হৈ আছে, ভাৰ্বৰ লগত আই এন জি যোগ হৈ আছে, ভাৰ্ব মানে কি, এইটো ইয়াত ভাৰ্বটো কোনটো হয়, গয়িং, বুজি পাইছেনে? গ'ৰ লগত আই এন জি যোগ হৈ আছে, গয়িং হৈ আছে, ইজ গয়িং হৈ আছে, মানে এইটো প্ৰেজেণ্ট কণ্টিনিউয়াছ টেন্সত আছে, হয়নে? গৈ আছে বুজাইছে, ইজ গয়িং মানে গৈ আছে। দ্য কেব চেলাৰ ইজ গয়িং টু দ্য মাৰ্কেট, মানে বজাৰলৈ, টু শব্দটোৱে কি বুজায়, টু ৱৰ্ডটোৱে লৈ বুজায়। চ' ইয়াক আমি এতিয়া কি কৰিব লাগিব, প্ৰেজেণ্ট কণ্টিনিউয়াছৰ পৰা
past continuous tense লৈ নিব লাগিব অলরেডি প্রেজেন্ট কন্টিনিউয়াস টেন্সত এটো আছে আমি ইয়াক নিব লাগিব past continuous tense লৈ সো এটো কি হ'ব দ্য কেব সেলার ওয়াজ গোয়িং টু দ্য মার্কেট বুঝি পাইছানে ইয়াত জাস্ট হেল্পিং ভার্বটো ইজৰ সলনি কি বহিলে ইজৰ past form বহিলে ওয়াজ হেল্পিং ভার্বটো চেঞ্জ হ'ল হয়নে দ্য কেব সেলার ওয়াজ আৰু ভার্ব যেনেকৈ আছিলে তেনেকৈ বহিলে ভার্বৰ লগত আই এন জি কণ্টিনিউয়াছ টেন্সত ভার্বৰ লগত আই এন জি বহি আছিলে সো পাষ্ট কণ্টিনিউয়াছ টেন্সতো কণ্টিনিউয়াছ বুলি ক'লেই কি হয় আই এন জি বহিবই ভার্বৰ লগত আই এন জি বহিবই কণ্টিনিউয়াছ বুলি ক'লে ঠিক আছে সো ইয়াতো ভার্বৰ লগত আই এন জি বহি পেলাই ঠিক যেনেকৈ তেনেকৈ বহিলে আগতে যেনেকৈ আছিল তেনেকৈ বহিলে দ্য কেব সেলার ওয়াজ গোয়িং টু দ্য মার্কেট মানে কেব সেলারজন বজাৰলৈ গৈ আছিল কেব সেলারজন বজাৰলৈ গৈ আছিল বুজি পাইছানে ইজ থাকিলে ইজ গোয়িং হ'লে গৈ আছে ৱাজ গোয়িং মানে গৈ আছিল ঠিক আছে এই হেল্পিং ভার্বৰ ওপৰতে গোটেইখিনি ডিপেণ্ড কৰে হ'বনে এতিয়া নেক্সট চাওঁ কুৱেশ্যন নম্বৰ বি চাবা হি ইজ স্লিপিং আণ্ডাৰ আ ট্ৰী হি ইজ স্লিপিং আণ্ডাৰ আ ট্ৰী তেওঁ এজোপা গছৰ তলত শুই আছে হি ইজ মানে তেওঁ হি বুলি কোৱাৰ লগে লগে তেওঁ বুজাইছে হয়নে ইজ মানে হয় বা হয়তো এনেই প্ৰায় উজ্জ্বল হৈ থাকে অসমীয়াত যেতিয়া আমি কওঁ হয়তো উজ্জ্বল হৈ থাকে হয়নে এইটো ছিংগুলাৰ নম্বৰ দিয়া আছে ইজ বুলি ক'লে আমি গম পাম যে ছাবজেক্টটো কি আছে ছিংগুলাৰ নম্বৰত দিয়া আছে হি ইজ কি কৰি আছে তেওঁ কি কৰি আছে স্লিপিং মানে শুই আছে স্লিপ মানে শোৱা আই এন জি লাগি আছে স্লিপৰ লগত আই এন জি লাগি আছে ভাৰ্বৰ লগত আই এন জি লাগি আছে হয়নে মানে শুই আছে আণ্ডাৰ আ ট্ৰী এজোপা গছৰ তলত তেওঁ এজোপা গছৰ তলত শুই আছে হি স্লিপিং আণ্ডাৰ আ ট্ৰী চ' ইয়াক যেতিয়া আমি পাষ্ট কণ্টিনিউৱাছলৈ নিম চ' কি হ'ব হি ৱাজ স্লিপিং আণ্ডাৰ আ ট্ৰী হি ৱাজ ইজৰ সলনি জাষ্ট কি বহিলে ৱাজ বহিলে বুজি পাইছানে যিহেতু আগৰ প্ৰেজেণ্ট কণ্টিনিউৱাছত ইজ আছিলে হয়নে চ' ইজৰ পাষ্ট ফৰ্ম বহিলে কি ৱাজ হেল্পিং ভাৰ্বৰ পাষ্ট ফৰ্ম বহিলে ৱাজ হয়নে হি ৱাজ তাৰপিছত কি আছে ভার্ব ভার্বটো যেনেকৈ আছে তেনেকৈ বহিব ভার্বৰ লগত আই এন জি লাগিব হয়নে ভার্ব আগতেও কণ্টিনিউয়াছ বুলি ক'লেই মই কৈছিলোঁ কণ্টিনিউয়াছ বুলি ক'লেই ভার্বৰ লগত কি লাগে আই এন জি লাগে চ' আগতেও যেনেকৈ আছিল প্ৰেজেণ্ট কণ্টিনিউয়াছত যেনেকৈ স্লিপিং আছিল ঠিক তেনেকৈ বহিলে ইয়াতো পাষ্ট কণ্টিনিউয়াছতো কি বহিলে স্লিপিং বহিলে হয়নে হি ৱাজ স্লিপিং আণ্ডাৰ আ ট্ৰী তেওঁ এজোপা গছৰ তলত শুই আছিল হয়নে নেক্সট মংকিজ আৰ ছিটিং অন দ্য ট্ৰী মংকিজ আৰ ছিটিং অন দ্য ট্ৰী মানে বান্দৰবোৰ গছৰ ওপৰত বহি আছে হয়নে বান্দৰবোৰ গছৰ ওপৰত বহি আছে মংকিজ আৰ মংকি বুলি থকা হ'লে ইজ হ'লেহেঁতেন কিন্তু মংকিৰ লগত ৱাইৰ পাছত ইয়াত কি যোগ হৈ আছে এছ এটা প্লাছ হৈ আছে এছ এটা যোগ হৈ আছে মানে মংকিজ হৈ আছে মানে প্লুৰেল নাম্বাৰত আছে ছাবজেক্টটো মানে বহু বচনত আছে এটাতকৈ বেছি আছে মানে চ' মংকিজ সেইকাৰণে ইয়াৰ লগত কি বহিছে হেল্পিং ভাৰ্ব আৰ বহিছে হয়নে মংকিজ আৰ ছিটিং অন দ্য ট্ৰী গছৰ ওপৰত বা গছত বহি আছে ছিট মানে বহা ছিটিং মানে বহি আছে চ' এইটো হৈ গ'ল প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত মংকিজ আৰ ছিটিং অন দ্য ট্ৰী চ' ইয়াক পাষ্ট কণ্টিনিউৱাছলৈ যেতিয়া আমি নিম তেতিয়া কি হ'ব মংকিজ ৱেৰ ছিটিং অন দ্য ট্ৰী বুজি পাইছানে এইটো হ'ব কি মংকিজ ৱেৰ প্ৰেজেণ্ট কণ্টিনিউৱাছত হেল্পিং ভাৰ্ব আৰ আছিলে চ' আৰৰ পাষ্ট ফৰ্ম কি ৱেৰ বুজি পাইছানে সেইকাৰণে ইয়াত কি বহিছে ৱেৰ যিহেতু আমি পাষ্ট কণ্টিনিউৱাছত দেখি আছোঁ সেইকাৰণে বহিছে ৱেৰ মংকিজ ৱেৰ ছিটিং মানে মংকি বান্দৰবোৰে বহি আছিল মংকিজ ৱেৰ ছিটিং মানে বান্দৰবোৰে বহি আছিল ভাৰ্বটো যেনেকৈ আছে তেনেকৈয়ে বহিব মংকিজ ৱেৰ ছিটিং অন দ্য ট্ৰী মানে বান্দৰবোৰ গছত বহি আছিল ঠিক আছে নেক্সট দে আৰ ৱেয়াৰিং কেপছ দে আৰ ৱেয়াৰিং কেপছ মানে সিহঁতে টুপিবোৰ পিন্ধি আছে দে আৰ দে বুলি কোৱাৰ লগে লগে সিহঁত সিহঁত বুলি কোৱাৰ লগে লগে কি এজনতকৈ বেছি হয়নে এজনতকৈ বেছি সিহঁত বুলি কোৱাৰ লগে লগে আমি জানো যে এজনতকৈ বেছি আছে সিহঁত তেতিয়াহে কোৱা হয় সিহঁত দে চ' সেইকাৰণে দেৰ লগত ছাবজেক্টটো যিহেতু প্লুৰেল নাম্বাৰত আছে হয়নে দে বুলি কোৱা হৈছে সেইকাৰণে ছাবজেক্টৰ লগত হেল্পিং ভাৰ্ব কি বহিছে আৰ বহিছে বুজি পাইছানে ইজ নহয় আকৌ দে আৰ মানে সিহঁতে কি কৰি আছে ৱেয়াৰিং কেপছ টুপিবোৰ পিন্ধি আছে ৱেয়াৰ মানে পিন্ধা ৱেয়াৰিং মানে পিন্ধি আছে ৱেয়াৰৰ লগত আই এন জি লাগি আছে হয়নে পিন্ধি আছে হয়নে চ' এইটো কি হ'ব একেই দে ৱেয়াৰ ৱেয়াৰিং কেপছ মানে সিহঁতে টুপিবোৰ
পিন্ধি আছিল, বুজি পাইছানে? ৱেৰ, আৰৰ পাষ্ট ফৰ্ম ৱেৰ, আৰ হেল্পিং ভাৰ্ব যিহেতু আৰ আছিলে, হয়নে, ডেৰ লগত আৰ বহিছিলে, হয়নে, গতিকে আৰৰ পাষ্ট ফৰ্ম কি হ'ব? ৱেৰ, হয়নে, আগৰটোৰ নিচিনাকৈ, ঠিক আগৰ আগৰটোৰ নিচিনাকৈ। দে ৱেৰ ৱেৰিং কেপছ, মানে সিহঁতে টুপিবোৰ পিন্ধি আছিল, হয়নে, সিহঁতে টুপিবোৰ পিন্ধি আছিল, হ'বনে? এতিয়া নেক্সট নম্বৰ ই, মংকিজ আৰ লুকিং এট হিম, মানে বান্দৰবোৰে তেওঁলৈ চাই আছে, হয়নে, তেওঁলৈ চাই আছে, মংকিজ আৰ লুকিং এট হিম, হয়নে? চ' ইয়াকো যেতিয়া আমি পাষ্ট কণ্টিনিউৱাছ টেন্সলৈ নিম তেতিয়া কি হ'ব? মংকিজ ৱেৰ লুকিং এট হিম, আগৰ নিচিনাকৈ, হয়নে, আৰৰ পাষ্ট ফৰ্ম, হেল্পিং ভাৰ্বৰ পাষ্ট ফৰ্ম কি বহিলে? ৱেৰ বহিলে, আৰৰ পাষ্ট ফৰ্ম ৱেৰ, হয়নে, মংকিজ ৱেৰ, মংকিজ বুলি কোৱাৰ লগে লগে প্লুৰেল নাম্বাৰ, সেইকাৰণে আৰৰ পাষ্ট ফৰ্ম বহিলে ৱেৰ, হয়নে, মংকিজ ৱেৰ লুকিং এট হিম, মানে বান্দৰবোৰে তেওঁলৈ চাই আছিল, ঠিক আছে, বান্দৰবোৰে তেওঁলৈ চাই আছিল, হ'বনে? চ' এতিয়া তোমালোকে এইখিনি স্ক্ৰীনশ্বট লৈ ল'ব পাৰা, এইখিনি শব্দ অৰ্থ। এইখিনি কুৱেশ্যন আনচাৰ্ছ। হৈছে, আজিলৈ আমি ইমানতে সামৰিছোঁ। আমি নেক্সট ভিডিঅ'ত ইয়াৰ পাছৰ যিখিনি কুৱেশ্যন আনচাৰ্ছ বাকী থাকিলে সেইখিনি আকৌ ডিছকাছ কৰিম, ঠিক আছে? চ' থেংক ইউ।